বিশ্ব জয় করিলে ভারতে, ইতিহাস রচিলে ভারতীয় ক্রিকেট দলে, যুঁজি যুঁজি জিকিল রোহিত শর্মা বাহিনী। শাহরুদ্ধকর খেলত বিজয়ৰ হাঁহি মাৰিলে টিম ইণ্ডিয়াই। টি টুৱেণ্টি বিশ্বকাপৰ চেম্পিয়ন হল ভাৰত। 16 বছৰ 9 মাহ 5 দিনৰ অপেক্ষাৰ অন্তত বিশ্বকাপৰ খিতাপ আঁচুৰি আনিলে ভাৰতে। শক্তিশালী দক্ষিণ আফ্ৰিকাক ধৰাশায়ী কৰি বিশ্বকাপ জিনিলে টিম ইণ্ডিয়াই। হৃদয় জয় কৰিলে, আশাহত নকৰিলে অনুৰাগীক। 140 কোটি ভাৰতীয় আজি গৌৰৱান্বিত। ৰোহিত শৰ্মাৰ নেতৃত্বত ভাৰতীয় দলটোৱে জয় কৰিলে প্ৰত্যেকগৰাকী ভাৰতীয়ৰে মন। অনুৰাগীৰ সমান্তৰালভাৱে ৰোহিত শৰ্মা, বিৰাট কোহলি, হাৰ্দিক পাণ্ডিয়াৰ চকুত চকুলো। ভাৰতীয় ক্ৰিকেট দলে সৃষ্টি কৰিলে ইতিহাস। 17 বছৰৰ দীঘলীয়া অপেক্ষাৰ অন্ত পেলাই দ্বিতীয়বাৰৰ বাবে টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিলে টিম ইণ্ডিয়াই। চূড়ান্ত খেলখনত 29 জুনত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে খেলপথাৰত নামিছিল টিম ইণ্ডিয়া। খেলপথাৰত টিম ইণ্ডিয়া নমাৰ লগে লগে আৰম্ভ হৈছিল অনুৰাগীৰ বুকুৰ ধপধপনি। টছত জয়ী হৈ প্ৰথমে বেটিং কৰি টিম ইণ্ডিয়াই নিৰ্ধাৰিত অভাৰত 7 উইকেট হেৰুৱাই 176 ৰান কৰিবলৈ সক্ষম হয়। টিম ইণ্ডিয়াই বান্ধি দিয়া লক্ষ্য খেদি দক্ষিণ আফ্ৰিকাই নিৰ্ধাৰিত অভাৰত 8টা উইকেট হেৰুৱাই মাত্ৰ 169 ৰানহে কৰিব পাৰিছিল। শেষত ৰোহিত বাহিনীয়ে চূড়ান্ত খেলখনত 7 ৰানত জয়ী হ'বলৈ সক্ষম হয়। ইয়াৰ পিছতে সৰ্বত্ৰে আনন্দ উল্লাস, অনুৰাগীৰ চকুত সুখৰ চকুলো। ৰোহিত শৰ্মা, বিৰাট কোহলি, হাৰ্দিক পাণ্ডিয়াকে ধৰি টিম ইণ্ডিয়াৰ খেলুৱৈসকলৰ চকুত আনন্দৰ চকুলো। বছৰ বছৰ ধৰি দেখি অহা এটা সপোনে সাকাৰ ৰূপ লাভ কৰিলে। ইয়াতকৈ আৰু কি সুখ লাগে! এই জয়ত বিৰাট কোহলিৰ ইনিংছ স্মৰণীয় হৈ থকাৰ বিপৰীতে সূৰ্য কুমাৰ যাদৱে মেচখনত এটা কেটছ লয়, যিয়ে মেচখন সলনি কৰি পেলায়। খেলখনত কোহলিয়ে 76 ৰানৰ ইনিংছ খেলিছিল। একে সময়তে অক্ষৰ পেটেলে 47 ৰান সংগ্ৰহ কৰে, যাৰ বাবে ভাৰতীয় দলটোৱে 20 অভাৰত 7 উইকেটত 176 ৰান সংগ্ৰহ কৰিবলৈ সক্ষম হয়। ইয়াৰ পিছত দক্ষিণ আফ্ৰিকাৰ দলটোৱে 20 অভাৰত 8 উইকেটৰ বিনিময়ত মাত্ৰ 169 ৰানহে সংগ্ৰহ কৰিব পাৰিছিল। ভাৰতীয় দলটোৱে মেচখনত 7 ৰানত জয় লাভ কৰিবলৈ সক্ষম হয়। বিৰাট কোহলিয়ে তেওঁৰ উজ্জ্বল ইনিংছৰ বাবে প্লেয়াৰ অফ দ্য মেচৰ খিতাপ লাভ কৰে। উল্লেখযোগ্য যে এটা সময়ত এনে লাগিছিল যে ভাৰতীয় দলটোৱে মেচখনত পৰাস্ত হ'ব। হাইনৰিক ক্লাছনে ক্ৰিজত মেচখন সম্পূৰ্ণৰূপে সলনি কৰি দিছিল। বিশেষকৈ ক্লাছনে অক্সৰ পেটেলৰ এটা অভাৰত 24 ৰান সংগ্ৰহ কৰি মেচখন দক্ষিণ আফ্ৰিকাক জয়ৰ দিশে আগুৱাই নিছিল। ক্লাছনৰ বিস্ফোৰক বেটিঙে ভাৰতীয় খেলুৱৈসকলক স্তব্ধ কৰি তুলিছিল। এনে লাগিছিল যে এতিয়া ভাৰত এই মেচত পৰাস্ত হ'ব। ৰোহিত শৰ্মাৰ মুখত হতাশাই চানি ধৰা দেখিবলৈ পোৱা গৈছিল। ইয়াৰ পিছতে ভাৰতীয় বলাৰসকলে আৰম্ভ কৰে তেওঁলোকৰ দুৰ্দান্ত প্ৰদৰ্শন। প্লেয়াৰ অফ দ্য মেচৰ খিতাপ লাভ কৰে জছপ্ৰীত বুমৰাহে। ভাৰতীয় দলটোৰ খিতাপ জয়ৰ ক্ষেত্ৰত জছপ্ৰীত বুমৰাহৰ অৱদান আছিল গুৰুত্বপূৰ্ণ। সমগ্ৰ মেচখনত গুৰুত্বপূৰ্ণ উইকেট দখল কৰিবলৈ সক্ষম হৈছিল জছপ্ৰীত বুমৰাহে, যাৰ বাবে টিম ইণ্ডিয়াই সফলতাৰ জখলা বগাইছিল। উৎকৃষ্ট প্ৰদৰ্শনৰ বাবে জছপ্ৰীত বুমৰাহক প্লেয়াৰ অফ দ্য টুৰ্ণামেণ্ট হিচাপে নিৰ্বাচিত কৰা হয়। ৰোহিত শৰ্মাই 19 অভাৰত বলিঙৰ দায়িত্ব অৰ্জদীপ সিঙক অৰ্পণ কৰে। অৰ্জদীপে নিজৰ অধিনায়কৰ আস্থা বজাই ৰাখিছিল। 19 অভাৰত অৰ্জদীপে মাত্ৰ 4 ৰানহে দিছিল, যাৰ ফলত দক্ষিণ আফ্ৰিকাৰ দলটোৰ ওপৰত সম্পূৰ্ণ হেঁচা পৰিছিল। 19 অভাৰত দক্ষিণ আফ্ৰিকাৰ স্ক'ৰ 6 উইকেটত 161 ৰান। শেষ অভাৰত 16 ৰানৰ প্ৰয়োজন হোৱাত ৰোহিত শৰ্মাই হাৰ্দিক পাণ্ডিয়াক বলিং কৰিবলৈ দিয়ে। খেলখন ভাৰতৰ সপক্ষে আছিল, কিন্তু ভাৰতৰ এই জয়ৰ মাজত হেঙাৰ হৈছিল ডেভিড মিলাৰ। দক্ষিণ আফ্ৰিকাৰ দলটোক 16 ৰানৰ সেই সময়ছোৱাত প্ৰয়োজন হৈছিল। ডেভিড মিলাৰে এটা ডাঙৰ শ্বট মাৰিছিলে, বলটো লগ অফ বাউণ্ডেৰীৰ ফালে গ'ল। কিন্তু ইয়াতে ঘটে এটা আচৰিত ঘটনা। বতাহত জঁপিয়াই সূৰ্য কুমাৰ যাদৱে কেচটো ধৰিলে, যাৰ ফলত মিলাৰ আউট হৈছিল আৰু বহু জল্পনা কল্পনাৰ অন্ত পেলাই অৱশেষত ভাৰতে বিশ্ব জয় কৰে। 17 বছৰৰ পাছত ভাৰতীয় দলটোৱে পুনৰবাৰ টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ দখল কৰিবলৈ সক্ষম হয়। ৰোহিতৰ অধিনায়কত্বত ভাৰতে ইতিহাসৰ পুনৰাবৃত্তি কৰিছিল। এই মহেন্দ্ৰ ক্ষণত আৱেগিক হৈ পৰিছিল সকলো। ইতিমধ্যেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে টিম ইণ্ডিয়াক জনাইছে অভিনন্দন। স্পৰ্ট ডেস্ক, কাৰেণ্ট ৰেণ্ড আছাম।